সকলোকে মোৰ নতুন এটা ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আশা কৰিছো সকলো ভালে আছে আৰু বাকি বাহতৰ ঘৰলৈ আহিছিলে আজি যাবলৈ হলে আৰু হে এতিয়া ৰেডি হৈছো এফালে বেটা আৰু এফালে ডাঙৰ বেটা কি বেগ বিলাক আনি আছে আৰু মানে মোক থবলৈ বুলি এতিয়া ডাঙৰ বেটা আৰু সৰু বেটাও যাব আৰু গৰু সোমাই গ'ল খেদ দিয়া অঁ আৰু সৰু বেটাই কৈছে কেইদিনমান থাকিব আহিম মানে কি হ'ল এতিয়া যে যাম মানে ডাইৰেক্ট শিৱসাগৰত নামিম আৰু তাতে মানে বজাৰ আছে ইফালৰ পৰা মাজুবাইহঁতো আহিব আৰু ইফাল ঘৰৰ পৰা মাও আহিব গোটেইখিনি লগ লাগি পিনে আকৌ মানে কাপোৰৰ বজাৰ অলপ আছে সেইখিনি কৰি ল'ম মনটো বেয়াও লাগিছে বাৰু কিন্তু এটা কথাত মানে অলপ অলপ ভাল লাগি আছে কাৰণ ইহঁতিখিনি যে লগত যাব আৰু বেটাহঁতক মানে এৰি থৈ গ'লে গোটেই ৰাস্তাটো সিহঁতলৈকে মনত পৰি পৰি গৈ থাকে কিন্তু এতিয়া মানে সেইটো এডভান্টেজ হ'ল আৰু যে বেয়া নালাগে যাওঁতে খালি সিহঁতি যেতিয়া ঘৰৰ পৰা উভতি আহিব তেতিয়া বেয়া লাগিব আৰু বাকী ভিন্তি নাযায় মানে কাৰণ ভিন্তিৰ ডিউটি আছে আৰু সেইটোৱে 7:40 গাড়ী আছে এতিয়া 7:27 হ'ল আহি পাবহি আমি পুৰা ওলাই মেলি ৰেডি ওলাই যাম দিয়া কোৱাটাৰ পৰা ৰাস্তালৈকে আৰু এতিয়া আহি পালোহি শিৱসাগৰ মানে এছটিচিত বহি আছোঁ কাৰণ মাজুবাইহঁত আৰু মাহঁত মানে আমাতকৈ বহুত জল্দিয়ে পালেহি সেইকাৰণে আমাৰ ঘৰটো মানে এতিয়া ৰং কৰিব মানে ৰংখিনি লৈ ল'ব কৈছে আমি অহা আগতে মানে সেইটো কাম নিপটাই লয় আৰু আমি এতিয়া অলপ দেৰি বহি দিছোঁ তাৰপিছত সেই আহিব ইয়ালৈ তাৰপিছত লগতে বাকীখিনি বজাৰ কৰিম আৰু নহয় বহুত বেছি গৰম ইয়াত তথাপিতো উপায় নাই ইয়াতে বহি আছোঁ আৰু মানে লগত মাৰ লগত অমু আহিছে এতিয়া বেটাহঁতক লৈ পিনে মানে সি ঘৰলৈ যাবগৈ বাকী মা মাজুবাই আয়ুষা আৰু ডাঙৰ বাই আৰু মই থাকিম মানে ইয়াত আমি খাই আহিলোঁ দোকানত এইফালে ডাঙৰ বেটালৈ লৈ আহিলোঁ আৰু এইফালে সৰু বেটাই চাহ কফি একো নাখায় সেইকাৰণে অ আৰ এছ এল খাই আছে আৰু ফাইনেলি এতিয়া গোটেইখিনি মানুহ লগ হ'লোঁ এইফালে আৰিফকা মাই আৰু এতিয়া ফাৰ্ষ্ট আহিছোঁ ট্ৰেইনলৈ যদি ইয়াত কিবা পোৱা হয় তেতিয়াহ'লে লৈ ল'ম আৰু যদি নহয় তেতিয়া আকৌ বেলেগলৈ যাম আৰু ইয়াত আহি গম পালোঁ ইয়াত বোলে ষ্টাফ মিটিং হৈ আছে সেইকাৰণে ইয়াত একো লোৱা নহ'ল আৰু আৰু এবাৰ আহিছোঁ ফ্ৰী ড'জ ফেশ্বন আৰু ইয়াত জেন্সৰ অলপ বস্তু ল'বলগীয়া আছিলে আৰু যিখিনি মানে ল'বলগীয়া আছিলে ন গোটেইখিনি বস্তু মানে ধুনীয়াকৈ লোৱা হৈ গ'ল আৰু এতিয়া যাওঁ পাটৰ কাপোৰ চাবলৈ বুলি কাৰণ পাটৰ কাপোৰ মানে বহুতকেইযোৰ ল'ব লাগিব কাৰণ মোৰ কাৰণে ঘৰৰ কাৰণে আৰু প্ৰেজেণ্টৰ কাৰণেও ল'ব লাগিব সেইযোৰ যেনেকৈ নতুন ডিজাইন ভাল লাগিলে মানে সেই তেনেকুৱা আৰু বেলেগ দেখাওকচোন হয় নহয় হোৱাইট ৱৰ্কত আছে নাই মানে ৱৰ্কটো এইটো ডিজাইন যে মোৰ পাটৰ কাপোৰযোৰ এইটো ডিজাইন এই মাজতে মাজত সেইটো থকা এইটো এতিয়া চবু আছে কোনযোৰ বেছি মাজতে ঘৰটো থাকে আৰু ফাইনেলি এতিয়া তিনিযোৰ পাটৰ কাপোৰ লোৱা হ'ল আৰু একযোৰ পাটৰ কাপোৰ আমি মোহিনী চিল্ক এণ্ড চাৰি হাউচৰ পৰা লৈছোঁ শিৱসাগৰত আছে আৰু মোৰ মানে নিকাহৰ দিনা পিন্ধা পাটৰ কাপোৰযোৰ লোৱা হ'ল আৰু বাকী এতিয়া অকল ৰিচেপশ্যনৰ কাৰণে এযোৰ ল'বলৈ বাকী আছে ভাত খাই মেলি আজৰি হৈ এতিয়া আমি আহিছোঁ শ্যাম ষ্ট'ৰলৈ আৰু ইয়াতো মানে প্ৰথমতে জেন্সৰ কাপোৰে চাইছে কাৰণ অথনি ফ্ৰী ড'জ ফেশ্বনত আমি কুৰ্তা কাপোৰ অলপ ল'লোঁ এতিয়া মানে যিখিনি পেণ্ট আৰু শ্বাৰ্ট ল'বলৈ আছে প্ৰেজেণ্টৰ কাৰণে সেইখিনি এতিয়া বাকী থকাখিনি ইয়াত লৈ ল'ব আৰু এতিয়া আমি গৈছোঁ ওপৰ পাৰ্টলৈ মানে লেডিজ ছেকশ্যনলৈ আহিছোঁ আৰু ইয়াত যদি কিবা মানে মোৰ কাৰণে যদি কাপোৰ পচন্দ হয় তেতিয়া চাওঁ লৈ ল'ম আৰু যদি প্ৰেজেণ্টৰো যদি কিবা কাপোৰ পচন্দ হয় তেতিয়া লৈ ল'ম আৰু ফাইনেলি এতিয়া ইয়াত সম্পূৰ্ণ বজাৰ কৰা হৈ গ'ল একচুৱেলি সম্পূৰ্ণ বুলি নহয় 70-80% বজাৰ মানে প্ৰেজেণ্টৰ বস্তু লোৱা হৈ গ'ল আৰু বাকী যিখিনি লোৱা হ'ল সেইখিনি মই আপোনালোকক দেখাব নোৱাৰিলোঁ একচুৱেলি কাৰণ মোৰ মোবাইলৰ বেটাৰী একেবাৰে ল' হৈ গ'ল সেইকাৰণে মই সেইখিনি বস্তু ৰেকৰ্ড কৰিব নোৱাৰিলোঁ আৰু বাকী তাৰপাছত বজাৰ কৰি মেলি আমি ঘৰলৈ আহিলোঁ
আৰু কৈছিলোঁ আপোনালোকক যে মাহঁতে ৰঙো কিনিছে ঘৰৰ কাৰণে। তো এইখিনি ৰংখিনি এতিয়া ঘৰত অমুৱে উলিয়াই আছে আৰু বাকী দাইজন যিজনে ৰং কৰিব দাদাজনে তেওঁ আছে ওচৰতে। আৰু এইফালে ৰংবোৰ এইবিলাক পুৰা মানে গোটেইখিনি উলিয়াই লৈছে আৰু এইবিলাক কিবা ৱাটাৰমু এইবিলাক ইমান আইডিয়া নাই বাৰু মিক্স কৰে চাগে কালাৰখিনিত। হাই এভৰিৱান, আজি নেক্সট দিনাখন হয় আৰু এইফালে এতিয়া ৰং মাৰিবলৈ প্ৰস্তুতি চলাইছে, ৱালবিলাক অলপ চাফা কৰি লৈছে, মানে একেবাৰে দোকানৰ ফ্ৰণ্ট ছাইডৰ পৰা একদম ঘৰৰ ভিতৰলৈকে ৰং কৰিব। সেইকাৰণে এতিয়া প্ৰথমতে এইবিলাক চাফা কৰি মেলি লৈছে আৰু যিহেতু আমাৰ আগতেই কালাৰ মৰা আছে সেইকাৰণে ইয়াতে একো পুটিন কটা বা বেলেগ একো কৰা নাই, জাষ্ট আগৰ কালাৰটো ওপৰতে এতিয়া নতুন কালাৰটো মাৰি দিছে। আৰু ৱালবিলাকত যেতিয়া কালাৰ কৰা হৈছে মানে জাপবিলাক অলপ লেতেৰা নিচিনা লাগিছিলে যে সেইকাৰণে মানে জাপবিলাকত অমুৱে নিজেই মাৰি দিছে কালাৰ। আৰু বাকী সেইটোৱেই, আজিৰ ব্লগটো ইমানতে শেষ কৰি দিওঁ, নতুন এটা ব্লগৰ সৈতে আপোনালোকৰ মাজলৈ পুনৰ আহিম আৰু নেক্সট ব্লগতো মই আপোনালোকক বিয়া বজাৰখিনিয়ে দেখাম কাৰণ আমি আকৌ মৰাণ বা তিনিচুকীয়া তেনেকৈ ক'ৰবাত যাম। তো চাই থাকিব আগলৈও ব্লগবিলাক আৰু মৰম দি থাকিব সদায় নিচিনা, আৰু সদায় ভালে থাকক আপোনালোক, সুস্থ থাকক তাৰে কামনা কৰিলোঁ। বাই, টেক কেয়াৰ।